আপোনাক আজি 21 জানুৱাৰী 2024 তাৰিখে গ্ৰেপ্তাৰ কৰা হ'ল। সহযোদ্ধা দাই তেখেতক গ্ৰেপ্তাৰ কৰক। নমস্কাৰ, মই মানৱ বৰগোহাঁই। আপোনালোকৰ আগত এটা সঁচা কথা ক'বলৈ ওলাইছোঁ। মোৰ পৰিচয় যি আপোনালোকে গম পাইছিলে তাৰ আঁৰতে এটা পৰিচয় লুকাই আছিলে। মই প্ৰশাসনৰ এজন লোক হয়। প্ৰশাসনৰ স্পেচিয়েল ব্ৰাঞ্চৰ এছ আই হিচাপে মোক নিয়োগ কৰিছিলে 2021 চনত। মোৰ যি আই ডি নাম্বাৰ হৈছে IG83719634211, সেয়া হৈছে মোৰ আই ডি নাম্বাৰ। এই নাম্বাৰটো দি মোক আপোনালোকে চিনি পাব পাৰিব এজন এছ বিৰ চাব ইঞ্চপেক্টৰ হিচাপে। মই তাত কৰ্মনিয়োগ কৰোঁতে 2021 চনত যেতিয়া কৰ্মনিয়োগ কৰিছিলোঁ তেতিয়াৰ পৰা মোক এটা বিশেষ মিছন দিয়া হৈছিলে। মিছনটো হৈছিলে কি, আলফাৰ বিপক্ষে কাম কৰাৰ কাৰণে। আলফা স্বাধীনৰ বিপক্ষে যেতিয়াৰ পৰা কাম কৰিবলৈ আৰম্ভ কৰিলোঁ, প্ৰথম অৱস্থাৰ পৰা মোক কিছুমান নাটকীয় ৰূপত মোক প্ৰকাশ কৰিলে যাতে সংগঠনৰ লোকে মোৰ ওচৰলৈ যাব পাৰে আৰু মোৰ লগত যোগাযোগ স্থাপন কৰিব পাৰে। সেই নাটকীয় যিসমূহ আমি নাটক কৰিছিলোঁ, সেই নাটকসমূহ আমি সুচাৰুৰূপে কৰি গৈছিলোঁ। আৰু ঠিক তেনেধৰণে নাটকীয় ক্ষেত্ৰৰূপে মোক এবাৰ গ্ৰেপ্তাৰো কৰিছিলে। গ্ৰেপ্তাৰ কৰাৰ পাছত আকৌ পুনৰ এৰি দিছিলে। ঠিক তেনেধৰণে আমি দুবাৰ তিনিবাৰ তেনেকুৱা ধৰণৰ নাটক কৰিছিলোঁ। আৰু পৰৱৰ্তী সময়ত যি বিচাৰিছিলোঁ আমি, আলফা স্বাধীনৰ যি বিশ্বাস পাবলৈ সক্ষম হৈছিলোঁ। আৰু সেই বিশ্বাস পোৱাৰ ফলত মই আহি নৱেম্বৰ মাহত আলফা স্বাধীনত যোগদান কৰিছিলোঁ। মই আলফা স্বাধীনত যোগদান কৰাটো প্ৰকৃততে এটা সম্পূৰ্ণ মোৰ মিছন আছিল। ইয়াত কোনো জাতীয় প্ৰেম বা কিবা তেনেকুৱা লুকাই মই অহা নাছিলোঁ। কাৰণ মোক এটা সম্পূৰ্ণ মিছন দিছিলে আৰু মিছনটোৰ কাৰণে মোক প্ৰক্ষেপ কৰিছিলে মানস চলিহা, দিগম্বৰ পাণ্ডে। তেওঁলোকে প্ৰত্যক্ষভাৱে মোক প্ৰক্ষেপ কৰিছিল আৰু পৰোক্ষভাৱে মোক প্ৰক্ষেপ কৰা ব্যক্তি হ'ল জি পি সিং, পাৰ্থহাৰথি মহন্তকে প্ৰমুখ্য কৰি। সেই মুহূৰ্তত 2021 চনত আছিলে ভাস্কৰ জ্যোতি মহন্ত ডি জি পি হৈ। তেখেতেহে গোটেইগৰাকী ব্যক্তিয়ে প্ৰক্ষেপ কৰিছিল। আৰু তেওঁলোকে আমাক অকল মোকে বুলি নহয় আৰু বহুকেইগৰাকী যুৱক যুৱতী আছে, তেওঁলোকে আমাক যিধৰণে প্ৰক্ষেপ কৰিছিল, যিধৰণে আমাক নিয়োগ কৰিছিল, নিয়োগ কৰাৰ পাছৰে পৰা তেওঁলোকে আমাক কিছুমান প্ৰলোভিত কৰিছিল। প্ৰলোভিত যেনেকৈ ধৰণে টকা পইচাৰ, আৰু যি এতিয়া আমাৰ এই বয়সত সকলোৰে এটা যি পাৱাৰৰ এটা ক্ষমতা বিচাৰে, সেই ক্ষমতাৰ কাৰণে আমি সকলোৱে সেই কথাত মান্তি হৈ সেইধৰণে বিপক্ষে কাম কৰাৰ বাবে আমি প্ৰস্তুত হৈছিলোঁ আৰু সেইধৰণে আমি কাম কৰিছিলোঁ। ঠিক আমাক তেনেধৰণে প্ৰলোভিত কৰিছিল। আৰু তেনেধৰণে প্ৰলোভিত কৰাৰ পাছত প্ৰথম অৱস্থাত কাহিলীপাৰাত আমাক প্ৰশিক্ষণ দিছিল। কাহিলীপাৰাত প্ৰশিক্ষণ দিয়াৰ পাছত আমাক আলফা স্বাধীনৰ বিৰুদ্ধে কেনেধৰণে কাম কৰিব লাগিব, তেওঁলোকৰ ক্ষয়ক্ষতিৰ বিষয়ে আমাক বেলতলাৰ অজন্তা পথত অৱস্থিত এনক্লেভত আমাক প্ৰশিক্ষণ দিছিল। সেই প্ৰশিক্ষণত বিশেষকৈ আছিল আপোনাৰ বায়'মেট্ৰিক্সৰ ওপৰত, কেনেধৰণে এটুকুৰা ঠাইক জিৰ' ছিগনেল জন কৰিব পাৰি আৰু ধৰি লওক যিকোনো অৱস্থাত তেওঁলোকৰ যি ছিষ্টেম ইউজ কৰে সেই ছিষ্টেমক কেনেধৰণে ধ্বংস কৰিব পাৰি। আৰু ছিষ্টেমক অকল ধ্বংস কৰাই নহয়, সেই ছিষ্টেমৰ ফলত তেওঁলোকক আমি কেনেধৰণে বেলেগৰ সন্মুখত বা বেলেগ ৰাষ্ট্ৰৰ সন্মুখত আমি দোষী প্ৰস্তুত কৰিব পাৰোঁ। সংগঠনৰ যি ছিষ্টেম ইউজ হয়, সংগঠনৰ ছিষ্টেমে কোনো ক্ষয়ক্ষতি নকৰিলেও আমি যাতে সেই সংগঠনৰ ছিষ্টেম ব্যৱহাৰ কৰি আমি সংগঠনক ক্ষয়ক্ষতি কৰিব পাৰোঁ, তেনেধৰণৰ আমাক বিশেষ প্ৰশিক্ষণ দিছিলে। আৰু সেই প্ৰশিক্ষণৰ অৱস্থাত যেতিয়া মোক প্ৰশিক্ষণ সম্পূৰ্ণ হোৱাৰ পাছত মোক প্ৰক্ষেপ কৰিছিলে, মোৰ কেইটামান বিশেষ কোড আছিলে। সেই কোডটো যেনেধৰণে আপোনাৰ বিপদৰ সময়ত মোক যদি ক'ৰবাত হেৰি ধৰা পৰোঁ বা কিবা হওক, বিপদৰ সময়ত UA 792 ডাবল স্পেচ 1, আৰু আমাৰ ভাৰ্চুৱেল কোড যোনটো VC বুলি কওঁ, VC হ'ল আপোনাৰ ৰাম। ৰামটোক যদি আপোনাৰ এনেকৈ নৰ্মেল ৰাম হয় আৰু যদি তাক লিখিত ৰূপ দিবলৈ হয় ROM, যাতে সেই বস্তুটো কোনো গম পাব নোৱাৰে, সেই তেনেধৰণে আমাক কিছুমান বিশেষ কোড দি পঠিয়াইছিলে। আৰু 7896799241, এইটো এটা বিশেষ নাম্বাৰ হয়। এই নাম্বাৰটো আপোনাৰ সকলোৰ হাততে থাকে আৰু সকলোৱে এই ক্ষেত্ৰত মানে যিসকল আমাৰ জড়িত আছে, মোৰ লগত 7 জন আছে মোৰ সহকৰ্মী, সেই 7 জনেও এই নাম্বাৰটোৰ জৰিয়তে সকলো ধৰণৰ বিপদৰ পৰা উদ্ধাৰ কাৰণে এই নাম্বাৰটো আমাক বিশেষ ধৰণে দিয়া হৈছিল। আৰু যদি ক'ৰবাত আমাক এৰেষ্ট কৰে কিবা কৰে, এই নাম্বাৰটোৱে আমাক বিশেষ সহায় কৰিব বুলি আমাক কৈ পঠিয়াইছিলে। আৰু মোৰ লগত বিশেষকৈ আছিলে ছয়নিকা দাস নগাঁৱৰ, আৰু আপোনাৰ কাবেৰী আছিলে, তেখেতো নগাঁও, অংকিতা গোলাঘাটৰ, তাৰপিছত আছিলে ঋতুৰাজ বসন্ত চৰাইদেউ, নুমল মেৰাপানী, তাৰপাছত মই আছিলোঁ গোলাঘাটৰ, আৰু আমাৰ লগত আছিল বিতুপন আছিল,
এই সকলো কেজন আমাক বিশেষকৈ প্ৰশিক্ষণ দিয়াইছিল আৰু আমাৰ বিশেষ প্ৰশিক্ষণটো আছিল অকল বায়'মেট্ৰিক্সৰ ওপৰত সেই বায়'মেট্ৰিক্সৰ ওপৰতে আমাক প্ৰশিক্ষণ দিয়াইছিল আৰু পাছত আপোনাৰ যিসকলে সকলো ধৰণৰ বাহিৰত গৈ প্ৰশিক্ষণ লৈ আহিছিল যেনেধৰণে ডেৰাডুনৰ মিলিটেৰী একাডেমীত ট্ৰেইনিং লৈছিল পৰণদীপ গগৈ গোলাঘাটৰ হয় পৰণদীপ বিশেষকৈ মানস চলিহাৰ একেবাৰে লগত থকা এজন বিষয়া হয় পৰণদীপে এই ক্ষেত্ৰত বিশেষকৈ প্ৰশিক্ষণ লৈছিল কেনেধৰণৰ কি কৰিব লাগে আৰু পৰণদীপৰ লগতে আপোনাৰ ৰাজশ্ৰী তিতাবৰ তাইও এই ক্ষেত্ৰত বিশেষ প্ৰশিক্ষণ লৈছিল আৰু তেনেধৰণে ছোৱালীখিনিক এনেধৰণে প্ৰস্তুত কৰিছে যাতে ছোৱালীখিনিয়ে এজন বিষয়াক বা এজন সংগঠনৰ লোকক কেনেধৰণে নিজৰ প্ৰতি প্ৰলোভিত কৰিব পাৰি যি ছেক্স এডুকেশ্যন বুলি কোৱা হয় ছেক্স এডুকেশ্যন বিশেষকৈ ছোৱালীখিনিক দিয়া হৈছে ছেক্স এডুকেশ্যন এইটো কাৰণে দিয়া হৈছে যাতে জি এম এছ কিউ চি এম এছ কিউত দৰে যি শিবিৰ আছে সেই শিবিৰৰ নেতাসকলক নিজৰ প্ৰতি আকৰ্ষিত কৰি শিবিৰৰ মাজত এটা বিভেদৰ সৃষ্টি কৰিব পাৰে যাতে সেই ধৰণৰ বিশেষ প্ৰশিক্ষণ ছোৱালীখিনিক দিয়া হৈছে আৰু বাকী বহুকেইজন আছে মোৰ যিহেতু 34 হয় মোৰ ৰোল নাম্বাৰটো লাষ্টৰ ফালৰ পৰা মোৰ 34 হয় মোৰ আগতো আৰু 33 আছে 33 তাৰে বিশেষ কিছুমান আপোনাৰ ডেৰাডুনত বা প্ৰমুখ্য কৰি তেনেকৈ বাহিৰৰ বহুত জেগাত দীঘলীয়া নমহীয়া প্ৰশিক্ষণৰ পৰা লৈ বহুতো প্ৰশিক্ষণ দিছে আৰু স্পেচিয়েল মাৰ্চিয়েল আৰ্টৰ পৰা লৈ ৱেপন ইউজৰ কেনেকৈ কৰিব লাগে সেই বিশেষ কিছুমান প্ৰশিক্ষণ দি এতিয়াও প্ৰশিক্ষণ দিয়াই আছে আৰু সেই প্ৰশিক্ষণৰ মুহূৰ্তৰ পৰা এতিয়ালৈকে আমাক এটা কথা সদায় মগজুত সোমোৱাই আছে প্ৰত্যেক মুহূৰ্তত প্ৰথম দিনাৰ পৰা মই অহাৰ আগমুহূৰ্তলৈকে এটা কথা আমাক এইধৰণে মগজুত সোমোৱাইছে যে আলফাত থকা যিসকল লোক আছে যিসকল বিষয়া আছে তেওঁলোকে লাভবিলাসৰ জীৱন যাপন কৰে আৰু যিসকল নতুনকৈ যায় যিসকলে নতুনকৈ সংগঠনত যোগদান কৰে তেওঁলোকক কুকুৰ মেকুৰীৰ দৰে ব্যৱহাৰ কৰে কিন্তু মই সঁচাকৈ আমাৰ যিসকল অসমীয়া যুৱক যুৱতী বা মোৰ লগত যিসকলে প্ৰশিক্ষণ লৈছিলে মই সকলোকে এটা বিনম্ৰ অনুৰোধ কৰিব বিচাৰোঁ যে হয় আমাক সেই তেনেধৰণৰ কথা কৈ আমাক কিছুমান উত্তেজিত কৰাইছিলে কিছু মুহূৰ্তৰ বাবে কিন্তু ইয়াত মই আজি 3-4 দিন মই নিজে ইয়াত আছিলোঁ মই কিন্তু তেনেধৰণৰ কোনো ব্যৱহাৰ ইয়াত পোৱা নাই ইয়াত সকলোৰে একে বন্ধুসুলভ আৰু যি দায়িত্বসুলভ যে জ্যেষ্ঠজনে আপোনাৰ প্ৰতি যি দায়িত্ব থাকিব লাগে সেই দায়িত্ব জ্যেষ্ঠজনৰ আপোনাৰ প্ৰতি সদায় আছে যিধৰণে আমাক কৈছিলে বাহিৰাসকলে হওক বা যিসকলে আমাক প্ৰশিক্ষণ দিছিলে কৃষ্ণা সন্দিকৈ বাইদেউকে ধৰি সকলোৱে আমাক যেনেধৰণে কৈছিলে যে আলফাই অকল দেখুৱাইহে আলফাৰ মুখ এখনহে দেখুৱাইহে তেহেঁতি নাটক কৰে সেই তেনেকুৱা ক্ষেত্ৰত নহয় আমি অহা দিনাৰ পৰা আজিলৈকে মই সকলোখিনি সেই কোৱাৰ পৰা বিপৰীত পাইছোঁ আৰু মই আজিলৈকে তেনেকুৱা ধৰণৰ কোনো ব্যৱহাৰ পোৱা নাই আছিলে মোক যেনেধৰণে প্ৰক্ষেপ কৰিছে আৰু বাকীসকলক যেনেধৰণে প্ৰশিক্ষণ দি আছিলে সম্পূৰ্ণ ডিজাইন কৰাৰ আঁৰত আছিলে জি পি সিং আৰু পাৰ্থসাৰথি মহন্ত আৰু জি পি সিঙে সেই তেওঁলোকৰ যি ডিজাইন থাকে তেওঁলোকৰ যি প্লেনিং থাকে মানক চলিহা বোলা যিজন দেৰগাঁৱৰ ব্যক্তি হয় তেখেত জনাল হেড হয় এছ বিৰ তেখেতক সম্পূৰ্ণ প্লেনিংখিনি দিয়াৰ তেওঁ আমাক সেই প্লেনিংখিনিৰ অৱগত কৰায় তেখেতে আমাক বিশেষকৈ জুন মাহৰ পৰা আমাক এই সন্দৰ্ভত প্ৰশিক্ষণ দি আছিলে বায়'মেট্ৰিক্সৰ ওপৰত আমাক প্ৰশিক্ষণ দি আছিলে বেলতলাৰ অজন্তা পথৰ এনক্লেভত আৰু এনক্লেভত আমাক বিশেষকৈ প্ৰশিক্ষণ দিছিলে তৃষ্ণা সন্দিকৈ আৰু মানক চলিহাই মানক চলিহাক বিশেষকৈ পৰিচিত সকলো থানাতে এটা নামেৰে বিশেষ পৰিচিত সেই নামটোৱে হৈছে ঘোঁৰা তেখেতক ঘোঁৰা বুলি ক'লে প্ৰায় থানাই চিনি পায় আৰু সেই ঠিক তেনেধৰণে মানক চলিহাক যিধৰণে পাৰ্থসাৰথি মহন্ত আৰু জি পি সিঙে ডিজাইন কৰি দিয়ে সেই ডিজাইন অনুসৰি আমাক কামখিনি কৰিবলৈ আৰম্ভ কৰিবলৈ দিয়ে আৰু কামখিনিৰ আঁৰতে প্ৰথমতে মোক যেনেধৰণে কাম দিছিলে মোৰ কামটো আছিলে যে ইয়াত যিসকল জ্যেষ্ঠ বিষয়া আছে সেই বিষয়াসকলৰ ওপৰত তন্নতন্নকৈ নজৰ ৰখা তেওঁলোকৰ গতিবিধি তেওঁলোকে কোন সময়ত ক'লৈ যায় কেনেধৰণে যায় তেওঁলোকে কেনেধৰণৰ অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰে তেওঁলোকৰ লগত কোনোবা গাৰ্ড থাকে নেকি তেওঁলোকে ক'ৰবালৈ গ'লে কি অস্ত্ৰ লৈ যায় তেওঁলোকে ক'ৰবালৈ গ'লে কেইজন গাৰ্ড লৈ যায় তেওঁলোকে কোন সময়ত কোনো অস্ত্ৰ শস্ত্ৰ নোলোৱাকৈ থাকে আৰু তেওঁলোকে ধৰি লওক কোন সময়তে শুই উঠে কোন সময়ত তেওঁলোকৰ ওপৰত কিবা এটা ধৰি লওক যদি আক্ৰমণ কৰিব লগা হয় কিবা কৰিব লগা হয় কোন সময়ত কৰিব পৰা যায় তেওঁলোকক যাতে ক্ষতি কৰিব পৰা যি সুযোগকণ হয় বা যি তেওঁলোকৰ গতিবিধি হয় গতিবিধিখিনি সম্পূৰ্ণকৈ মোক তন্নতন্নকৈ নজৰ ৰাখি যি 3 অহাৰ কথা আছিলে পৰ্ণদীপ অহাৰ কথা আছিলে ধৈৰ্যকৰ অহাৰ কথা আছিলে আৰু ৰাজশ্ৰী অহাৰ কথা আছিলে তেওঁলোকক মোক এই সম্পূৰ্ণ ৰিপৰ্টখিনি দিব দিছিলে আৰু তেওঁলোকক স্পেচিয়েল ট্ৰেইনিঙে আছিলে যে কেনেধৰণে মানুহক ডিমটিভেট কৰিব লাগে কিবা কৰিব লাগে সম্পূৰ্ণ তেওঁলোকক স্পেচিয়েল ট্ৰেইনিং দিছিলে আৰু সেই ট্ৰেইনিং অনুসৰি মোক এটাই কৈছিলে যে সম্পূৰ্ণ ৰিপৰ্টখিনি এইটো যে যিহেতু মই তেওঁলোকতকৈ 3-3.5 মাহৰ আগত আহিছোঁ অহাৰ বাবে মই সম্পূৰ্ণ ৰিপৰ্টখিনি তেওঁলোকক দিব লাগিব আৰু তেওঁলোকৰ যি অহাৰ সময় আছিলে ফেব্ৰুৱাৰী মাহৰ
আমাক কোৱা মতে 7ৰ পৰা 15 তাৰিখৰ ভিতৰত ফেব্ৰুৱাৰী মাহৰ 7ৰ পৰা 15 তাৰিখৰ ভিতৰত তেওঁলোকে আহি হিবিৰত উপস্থিত হ'ব আৰু তেওঁলোকৰ কাম-কাজ কৰিব ঠিক তেনে ধৰণে মোক জিয়া ধৰণৰ নাম লব দিয়া হৈছিল মোক ইয়াত লব দিয়া হৈছিল বীৰ তেওঁলোকে আহি যাতে মোক সহজে চিনি পাব পাৰে তাৰ বাবে মোক বীৰ লব দিয়া হৈছিল আৰু সেই নাম অনুসৰি তেওঁলোকে মোৰ লগত কথা পাতি আৰু তেওঁলোকে যি কাপোৰ পিন্ধি আহিব ধৰি লওক জেকেট হ'ব পাৰে ভাল দামী শ্বাৰ্টছ হ'ব পাৰে সেই তেনেকুৱাত তেওঁলোকে যিবোৰ মাইক্ৰ' আৰু নেনো আমাৰ ইকুইপমেণ্ট থাকিব যেনেধৰণে এটা বায়'মেট্ৰিক্সৰ ক্ষেত্ৰত ব্যৱহৃত হয় জিৰ' ছিগনেল জোন কৰাৰ পৰা লৈ বিশেষ ধৰণৰ ছেটেলাইট ক্ৰেছ ছিগনেল ক্ৰেছ আদিৰ ক্ষেত্ৰত যি ধৰণৰ ব্যৱহৃত হ'ব পৰা যন্ত্ৰপাতি সেইসমূহ জেকেটৰ পৰা ধৰি তেনেধৰণে লুকুৱাই অনাৰ সম্পূৰ্ণ পৰিকল্পনা কৰিছিলে আৰু এই আঁৰত যি পৰিকল্পনা আছিলে সেই বস্তুখিনি ফেব্ৰুৱাৰী মাহৰ পৰা কাৰ্যকৰী হোৱাৰ কথা আছিল অৱস্থাত মই যেতিয়া গুৱাহাটীৰ পৰা আহিলোঁ অহাৰ পিছত মোক যি ভাৰত ম্যানমাৰ সীমান্তত হয় ধৈৰ্য কোঁৱৰ আৰু প্ৰণদ্বীপে আহি মোক থৈ গ'লহি আৰু তেওঁলোকে মোৰ লগত যি এটা মোবাইল আছিলে সুকীয়া সেই মোবাইল আৰু আই ডি কাৰ্ড সেই সকলোখিনি লৈ তেওঁলোক গুচি গ'ল আৰু তেওঁলোকে মোক এটা কথাই কৈ গৈছিলে যে যি ফেব্ৰুৱাৰী 7ৰ পৰা 15 তাৰিখৰ ভিতৰত আমিও গৈ যোগদান দিম আৰু মুখ্য উদ্দেশ্য আমাৰ এটাই আছিলে যে সংগঠনৰ ভিতৰচৰাত বেমেজালিৰ সৃষ্টি কৰা বা ক্ষয়ক্ষতি কৰা আৰু মোৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ একো অন্য নাছিলে মোক টেকনিকেলি যি ধৰণে পাৰি সকলোখিনি ক্ষয়ক্ষতি কৰিবলৈ মোক দিছিলে আৰু তেওঁলোকৰ সময়সূচীখিনি সুচাৰুৰূপে মানে পৰিচালনা কৰাত আৰু ধৈৰ্য হওক বা প্ৰণদ্বীপক হওক বা ৰাজশ্ৰীক হওক যাতে মই সকলোখিনি তথ্য এটা এটাকৈ দিব পাৰোঁ সেইখিনি যোগাত কৰিবলৈ মোক দিছিলে আৰু এনে ক্ষেত্ৰত যেতিয়া আমি সকলোখিনি কাম আগবাঢ়ি গৈছিলে মই সেইটো কথা ক'বই লাগিব কাৰণ মানক চলিহাই যেতিয়া আমাক পঠিয়াইছিলে বিশেষকৈ ডিজিপি জি পি সিং এতিয়াৰ অৱস্থাত থকা বৰ্তমান ডিজিপি জি পি সিং আৰু পাৰ্থহাৰতি মহন্তই এই ক্ষেত্ৰত আমাক বিশেষ ধৰণে সহায় কৰিছে বুলি এইটো কাৰণে কৈছোঁ আমি প্ৰত্যক্ষভাৱে তেওঁলোকক লগ পোৱা নাই কিন্তু পৰোক্ষভাৱে মানক চলিহাৰ যিখিনি তথ্য পাতি দিয়া হয় সংগঠনৰ ভিতৰত কেনেকৈ যাব লাগে কি কৰিব লাগে যে বা সংগঠনত সোমালে কি হ'ব কি নহ'ব সম্পূৰ্ণখিনি পাৰ্থহাৰতি মহন্ত আৰু জি পি সিঙে সকলোখিনি কৰিছিলে পৰোক্ষভাৱে ইয়াৰ আঁৰত সম্পূৰ্ণভাৱে জি পি সিং আৰু পাৰ্থহাৰতি মহন্ত জড়িত হৈ আছে শেষত মোৰ এটাই অনুৰোধ ডি জি পি জি পি সিং পাৰ্থহাৰতি মহন্তই যেনেধৰণে মোক প্ৰলোভিত কৰিছিল টকাৰ আৰু ক্ষমতাৰ যেনেধৰণে টোপ দিছিল সেই টোপত মই যেনেদৰে ভুল গৈছিলোঁ বাকীসকল যাতে ভুল নাযায় মোৰ বিনম্ৰ অনুৰোধ আপোনালোকক যি কথা কৈ উত্তেজিত কৰিছে বা প্ৰলোভিত কৰিছে কিছুমান কথা যেনেধৰণে তেওঁলোকে প্ৰকাশ কৰিছে যে সংগঠনৰ ভিতৰ চৰাৰ কথা সেই কথা সম্পূৰ্ণ মিছা আৰু সেই কথা মই 3-4 মাহে যি সংগঠনত আছোঁ সংগঠনত থাকি মই নিজে অনুভৱ কৰিছোঁ যে তেনেধৰণৰ একো ইয়াত কোনো ধৰণৰ বোলে আপোনাৰ প্ৰতি ঘৃণনীয় দৃষ্টিৰে চোৱা কাৰ্য ইয়াত নচলে যি তেওঁলোকে যি প্ৰশাসনে প্ৰস্তুত কৰিছে জি পি সিং পাৰ্থহাৰতি মহন্তই যি প্ৰস্তুত কৰিছে যে যাতে সংগঠনত যদি বিভেদ আনিবলৈ হয় এনেধৰণৰ মন্তব্য কৰিব লাগিব সেই মন্তব্য সম্পূৰ্ণ মিছা মই অনুভৱ কৰিছোঁ আৰু এটা কথা মোৰ লগত প্ৰশিক্ষণ লোৱা সকলোকে অনুৰোধ কৰোঁ আপোনালোকে যিহেতু সংগঠনৰ বিৰুদ্ধে জাতিৰ বিৰুদ্ধে কাম কৰিবলৈ প্ৰশিক্ষণ লৈছিলে তেওঁলোকৰ কথাত ভুল গৈ তেওঁলোকে কোৱা মতে সম্পূৰ্ণ মান্তি হৈ সেইবোৰ সম্পূৰ্ণ গ্ৰহণ কৰিছিলে আপোনালোকে তেনেধৰণৰ ভুল নকৰিব মই যি ভুল কৰিছোঁ সেই ভুল আপোনালোকে নকৰিব জাতিৰ প্ৰতি যি কৰিব লগা আছিল সেই কৰিব লগাখিনি নকৰি মই কেইটামান টকাৰ লোভত পৰি মোৰ সম্পূৰ্ণ নিজস্ব ত্যাগ কৰি ক্ষমতাৰ লোভত পৰি পাৰ্থহাৰতি মহন্ত আৰু জি পি সিঙৰ যি কথা শুনি সেই কথামতে গৈ আজি মোৰ এনে দশা হৈছে আপোনালোকে তেনেকুৱা ভুল নকৰিব আপোনালোকে বেলেগ ধৰণে কাম কৰক ভাল কাম কৰক জাতিৰ বিৰুদ্ধে বা আলফা স্বাধীন বিৰুদ্ধে কাম নকৰিব মই যাতে সেইজন অসমীয়া যুৱক হওঁ যাতে এই যি ভুল কৰিলোঁ জাতিৰ বিৰুদ্ধে বা আলফা স্বাধীনৰ বিৰুদ্ধে যি কাম কৰিছিলোঁ ময়ে যাতে সেইজন হওঁ তাকে মই অনুৰোধ কৰিছোঁ আপোনালোকে তেনে কাৰ্যৰ পৰা বিৰত থাকিব আৰু এনেকুৱা ধৰণৰ যি লোক হয় যেনে পাৰ্থহাৰতি মহন্ত আৰু জি পি সিং তেনেকুৱা লোকৰ পৰা সদায় আঁতৰি থাকক আৰু অসমীয়া যুৱকসকলে নিজে নিজক বচাওক।